माय डियर स्टूडेंट्स वेलकम हेर आई एम प्रसेनजित नमस्कार तुम लोग गणित पाठ स्वागत जानसो आज ये भिडिओ तृतीय श्रेणी गणित पाठ्यपुथिर पार्ट नौ चौध टका और पैसा पेज नौ 169 थका गणित समूह बुझा दियार चेस्टा कर मरम छात्र छात्री आज तुम लोग गणित पाठ्यपुथिर पार्ट नौ 14 चौध टका पैसा पेज नौ 169 थका समस्या समाधान करूँ आह ये गणित आम करूँ और बुझे चेस्टा करूँ। प्रथम अंक तो आज मलया माकर बजार ले गई ₹240 टकार फ्रक और 210 टकार एजोर जोता किनिले मुठते ताय किमान टकार बस्तु किनिले इतना कि कैसे जो मलये माकर बजार ले गई ताय 240 टकार कि फ्रक और 210 टकार जोता किनिले इतना मुठते ताय किमान टकार बस्तु किनिले माने किमान टका खर्च करिले जेहेतु आमार मुठते उलाब कैसे ये 240 210 आम जोग करिब लागिब आहासन करूँ मलयार माके ताय 240 टकार किनिले फ्रक तो फ्रक फ्रक किमान टकार किनिसिले 240 टका 240 टका आरो 210 टकारे एजोर किनिसिले जोता किनिसिले एजोर जोता 1000 জোতার দাম কিমান আছিলে 210 টাকা এদৰ লিখিম আমি এতিয়া যেহেতু মুঠতে কিমান খৰচ উলিয়াব লাগে বা মুঠতে কিমান টকাৰ বস্তু কিনিলে তো মুঠতে কিমান হ'ব আমি যোগ কৰিব লাগিব শূন্য লগত শূন্য যোগ কৰিলে তো শূন্যই হয় চাৰি লগত এক যোগ কৰিলে 5 দুই লগত দুই যোগ কৰিলে 4 তো মুঠতে কিমান টকাৰ বস্তু কিনিলে 450 টকা। তার পিছর আছিলে মিনা মাকর লগত মেলালে গল মেলাত চকরিত উঠিবর বাবে টিকট ললে 200 টকা আর পুতুলা রেলত উঠিবর বাবে টিকট ললে 60 টকা টিকটর বাবে মুঠতে কিমান টকা খরচ হল তার মানে 200 টকার কি কইছিল চকরিত উঠিবর বাবে টিকট লৈছিলে আৰু পুতুলা ৰেলত উঠিবলৈ কিমান টকাৰ টিকট লৈছিলে 60 টকা তো মুঠতে কিমান খৰচ হল আমি কি কৰিব লাগিব 200 টকাৰ লগত 60 টকা যোগ কৰি দিলে হৈ যাব আহাসন কৰো চকৰি উঠিবৰ বাবে টিকট কিমান টকা টিকট আছে টিকটৰ মূল্য কিমান আছিলে টিকট কিমান টকা লৈছিলে 200 টকা তেতিয়া আমি 200 লিখিম আৰু ৰেলত মানে পুতুলা ৰেলত উঠিবৰ বাবে টিকট কিমান লৈছিলে 60 টকা পুতুলা ৰেলত উঠিবর বাবে টিকেট কিমান টাকা টিকেট লৈছিলে 60 টাকা তা 60 টো আমি 60 এটা মুঠতে উলিয়াব লাগে আমি যোগ কৰিব লাগিব তো মুঠতে কিমান টাকা খৰচ হল মুঠ খৰচ যোগ কৰিব লাগিব শূন্য লগত শূন্য কৰিলে শূন্য ছয় লগত শূন্য যোগ কৰিলে ছয় হয় আর দুই তাৰমানে মুঠতে খৰচ হল 260 টকা এতিয়া আমি পিছৰ অংকটোলৈ আগবাৰো ৰমেনে পুহিবৰ বাবে হাটৰ পৰা 500 টকাৰ দুজনী কুকুৰা কিনি আনিলে হাটলৈ সি 700 টকা লৈ গৈছিল ৰমেনৰ হাতত এতিয়া কিমান টকা বাকী থাকিল এতিয়া হাটলৈ মানে বজাৰলৈ
সাতশ টকা লৈ গৈছিল। তাৰ 700 টকাৰ পৰা কি কৰিলে 500 টকাৰ দুজনী কুকুৰা কিনিলে, এতিয়া কিমান টকা আছে? আমি কি কৰিব লাগিব, 700 টকাৰ পৰা 500 টকাটো আমি বিয়োগ কৰিব লাগিব। তো টকা আছিল কিমান, টকা লৈ গৈছিল 7লৈ, টকা লৈ গৈছিল 700 টকা। এতিয়া 500 টকাৰ দুজনী কুকুৰা কিনিলে, তো কুকুৰা কিনিলে 500 টকাৰ। এতিয়া আমাক উলিয়াব দিছে বাকী কিমান থাকিল, আমি কি কৰিব লাগিব, বিয়োগ কৰি দিব লাগিব। বাকী থাকিল 0 পৰা 0 গ'লে 0 হ'ব, 0 পৰা 0 গ'লে 0 হ'ব, 7ৰ পৰা 5 গ'লে 2, তাৰমানে 200 টকা বাকী থাকিল। এতিয়া তাৰমানে ৰমেনৰ হাতত এতিয়া 200 টকা থাকিল। এতিয়া পিছৰ অংকটোলৈ আগবাৰো। হৰি ৰতনৰ লগত কিতাপৰ দোকানলৈ গৈ 78 টকাৰ এখন সাধুকথাৰ কিতাপ কিনিব খুজিলে। তাৰ হাতত 50 টকাহে আছিল। ৰতনৰ পৰা পইচা ধাৰ কৰি সি কিতাপখন কিনিলে। ৰতনৰ পৰা হৰিয়ে কিমান টকা ধাৰ ল'লে? তেতিয়া আমি কি কৰিব লাগিব, তাৰমানে কি কৈছে প্ৰশ্নটো আমি আগতে বুজি ল'ব লাগিব যে কিতাপখনৰ, সাধু কিতাপখনৰ দাম আছিলে 78 টকা, আৰু হৰিৰ হাতত কিমান টকা আছিলে, 50 টকা। এতিয়া এই 78 টকাৰ কিতাপটো কিনিব হ'লে ৰতনৰ পৰা কিমান টকা ধাৰ কৰিব লাগিব, আমি কিদৰে উলিয়াব লাগিব, আমি মানে তাৰমানে কি 50 টকা আছে, তাৰমানে 78 টকা হ'লে টকা পাবলৈ আমি আৰু কিমান টকা লাগিব, তাৰমানে কি কৰিব লাগিব, 78ৰ পৰা 50 বিয়োগ কৰি দিলে হৈ গ'ল। এতিয়া আমি আশা কৰোঁ সাধু কথাৰ কিতাপৰ সাধু কথাৰ কিতাপৰ দামটো কিমান আছিলে বা মূল্যটো কিমান আছিলে, 78 টকা। এতিয়া হৰিৰ হাতত আছিল 50 টকা। এতিয়া আমাক উলিয়াব লাগে এই 78 টকাৰ কিতাপটো কিনিব হলে তাৰ 50 টকা আছে, তাৰ আৰু কিমান টকা প্ৰয়োজন আছিল, তাৰমানে ৰতনৰ পৰা কিমান টকা লৈছিল। এতেকে ৰতনৰ পৰা ধাৰ ললে হৰিয়ে কিমান টকা ধাৰ ললে, আমি কি কৰিব লাগিব, বিয়োগ কৰিব লাগিব। 8ৰ পৰা 0 গ'লেতো 8ই হ'ব, 8ৰ পৰা 7ৰ পৰা 5 গ'লে 2, 28 টকা। তাৰমানে হৰিয়ে কিতাপখন কিনিবৰ বাবে ৰতনৰ পৰা 28 টকা ধাৰ ল'লে। থেংকছ ফৰ ৱাচিং, ষ্টে কানেক্টেড, থেংক ইউ ছ' মাছ।